অযোধ্যাত এতিয়া শান্তিৰ পৰিবেশ এক গুৰুত্বপূৰ্ণ ঘটনাৰ সূচনা কাল ঐতিহাসিক হৈ ৰোৱাটোৱে স্বাভাৱিক এই ঐতিহাসিক ক্ষণৰ সূচনা হোৱাৰ পূৰ্বে এই ঐতিহাসিক অযোধ্যা সাক্ষী হৈছে বহু ঘটনা পৰিঘটনাৰ কাৰণ এই অযোধ্যাই জন্ম দিছিল অৱতাৰী পুৰুষ ৰামচন্দ্ৰ অবশিষ্ট বহুজনৰ বাবে চাপি আহিছে বহু প্ৰতীক্ষিত সেই সময় বহু বাদ বিবাদ ঘটনাবহুল পৰিক্ৰমাৰ অন্তত অযোধ্যাৰ পবিত্ৰ ৰাম জনমভূমিত আৰম্ভ কৰিবলৈ লোৱা হৈছে ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য ৫ আগষ্ট ২০২০ এই দিনটোতেই আৰম্ভ হ'ব প্ৰস্তাৱিত ৰাম মন্দিৰৰ ভূমি পূজন দুপৰীয়া ১২:১৫ প্ৰধানমন্ত্ৰীয়ে নিজ হাতেৰে শুভাৰম্ভ কৰিব এই ভূমি পূজন অনুষ্ঠানৰ ভূমি পূজা কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ৰূপৰ ইটাৰে প্ৰতিষ্ঠা কৰিব বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ আধাৰশিলা ৰাম মন্দিৰ নিৰ্মাণৰ সেই সোণালী ক্ষণ ইতিহাসৰ পৃষ্ঠাত স্মৰণীয় কৰি ৰখাৰ বাবে বিশ্ব হিন্দু পৰিষদ আৰু ৰাম মন্দিৰ তীৰ্থক্ষেত্ৰ ন্যাসে হাতত লৈছে ব্যাপক কাৰ্যসূচী সহযোগ কৰিছে উত্তৰ প্ৰদেশ চৰকাৰেও কাৰ্যসূচী অবিস্মৰণীয় কৰি তুলিবৰ বাবে যত্নৰ কোনো ধৰণৰ ত্ৰুটি ৰখা নাই যোগী আদিত্যনাথৰ চৰকাৰে তিনিদিনীয়াকৈ আনুষ্ঠানিক কাৰ্যসূচী হাতত লৈছে আয়োজক সমিতিয়ে ৫ আগষ্টত ভূমি পূজন যদিও সোমবাৰৰ পৰাই উদুলি মুদুলি হৈ পৰিছে অযোধ্যা সৰয়ু নদীৰ পাৰত বন্তি জ্বলাই আধ্যাত্মিক পৰিৱেশ গঢ়ি তুলিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তই অৱশ্যে ৫ আগষ্ট হৈ পৰিব আৰু অধিক বৰ্ণিল আৰু অধিক ৰঙীন লক্ষাধিক বন্তিৰে আলোকিত হ'ব ৰাম জন্মভূমি স্থানীয় অনুষ্ঠান প্ৰতিষ্ঠানসমূহেও সহযোগ কৰিছে এই বিশাল মাংগলিক কাৰ্যসূচীত বহু শতিকাৰ পিছত অযোধ্যালৈ ঘূৰি আহিছে হেৰুৱা গৌৰৱ এই সময় উজ্বলাই তুলিবলৈ ৫১,০০০ গচি বন্তিৰে নগৰ পোহৰাব অযোধ্যাৰ নগৰ নিগমে অযোধ্যা নগৰীৰ প্ৰধান ২৫টা অঞ্চল বন্তিৰে পোহৰাই তোলাৰ আঁচনি লৈছে অযোধ্যাৰ অৱধ বিশ্ববিদ্যালয়ে বিশ্ববিদ্যালয়খনৰ গোটেই ৰামনগৰীৰ ঠায়ে ঠায়ে সজাইছে ৰংগলীও ৰাম জনমভূমি এলেকাত ত্ৰেতাযুগীয় দৃশ্যপট তুলি ধৰাৰ লক্ষ্যৰে এই বৃহৎ আয়োজন ইফালে ভূমি পূজনৰ শুভক্ষণত দেশজুৰি মন্দিৰে মন্দিৰে একেলগে পূজা পতাৰো আঁচনি লৈছে বহু মন্দিৰ কৰ্তৃপক্ষই আঁচনি লোৱা হৈছে ভূমি পূজনৰ ১ ঘণ্টা পূৰ্বে অৰ্থাৎ ১১:৩০ বজাৰ পৰা ১২ বজালৈ দেশৰ মন্দিৰে মন্দিৰে ঘৰে ঘৰে একেলগে শংখ ঘণ্টা দবা বজাই পূজা অৰ্চনা কৰি সামগ্ৰিক কাৰ্যকলীক এক মহা আয়োজনৰ ৰূপ দিয়াৰ প্ৰস্তুতি চলিছে ১৪ বছৰ বনবাস খাটি ভগৱান ৰাম ঘৰলৈ ঘূৰি অহাৰ উৎসৱমুখৰ পৰিৱেশ পুনৰ এবাৰ দীপাৱলীৰ যোগেদি সজীৱ কৰি তোলাৰ আনহাতে যি স্থানত ৰাম মন্দিৰ নিৰ্মাণ কাৰ্য চলিব সেই স্থানৰ পৰা অস্থায়ীভাৱে ৰামলাল্লাৰ মূৰ্তি স্থানান্তৰ কৰা হৈছে কৰোণা মহামাৰীয়ে অনা প্ৰতিকূল পৰিৱেশৰ বাবে অতিথি নিমন্ত্ৰণ তথা ভক্তৰ উপস্থিতি সীমাবদ্ধ কৰা হৈছে দেশৰ প্ৰায় ৫০গৰাকী গণ্যমান্য ব্যক্তিক নিমন্ত্ৰণ জনোৱা হৈছে অনুষ্ঠানলৈ অনুষ্ঠানলৈ দেশৰ প্ৰায় সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰী নিমন্ত্ৰিত হৈছে নিমন্ত্ৰণ জনোৱা হৈছে বৌদ্ধ ধৰ্মীয় গুৰু দালাই লামা আৰু সনাতন আৰু শিখ ধৰ্মীয় গুৰুসকলকো এই নিমন্ত্ৰিত অতিথিসকলৰ সৈতে সম্পৰ্ক ৰক্ষা তথা অভ্যৰ্থনাৰ বাবে দেশৰ বিভিন্ন আনুষাংগিক সংগঠনৰ ৰাষ্ট্ৰীয় নেতাক দায়িত্ব অৰ্পণ কৰা হৈছে অৱশ্যে আয়োজক সমিতিয়ে স্পষ্ট কৰা মতে ভূমি পূজন অনুষ্ঠানত অংশ ল'বলগীয়া অতিথি ভক্তৰ সংখ্যা ২০০তকৈ বেছি নহয় আনহাতে ভূমি পূজন অনুষ্ঠান চলি থকাৰ সময়ত ছ'চিয়েল ডিষ্টেন্সিঙৰ ওপৰতো বিশেষ গুৰুত্ব দিয়া হৈছে বাহন চালক অধিবক্তা ব্যৱসায়ী মন্ত্ৰী নেতাকে ধৰি বিভিন্ন শ্ৰেণীৰ লোকৰ বাবে পৃথকে পৃথকে ৫০টা ব্লক স্থাপন কৰা হ'ব ঠায়ে ঠায়ে বৃহৎ ডিজিটেল পৰ্দা লগোৱা হ'ব য'ত অনুষ্ঠানৰ লাইভ টেলিকাষ্ট চাবলৈ পাৰিব জনতাই আনহাতে সাজু হৈ উঠিছে প্ৰধানমন্ত্ৰী মোদীৰ অযোধ্যা ভ্ৰমণৰ ৰোড মেপো ৫ আগষ্টৰ পুৱা অযোধ্যাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী মোদী অযোধ্যালৈ আহিলে ৰাম মন্দিৰলৈ যোৱাৰ পূৰ্বে সুপ্ৰাচীন হনুমানগড়ীত
ভুমুকি মৰাটো এক নীতিলৈ পৰিণত হৈছে। কোৱা হয় ভক্ত হনুমানৰ অনুমতি লৈহে ৰামলাল্লাত উপনীত হ'ব পাৰিব ৰাম ভক্ত দৰ্শনাৰ্থী। এই পৰম্পৰা ৰক্ষা কৰি পুৱা 11:30 বজাত প্ৰধানমন্ত্ৰী অযোধ্যাত উপস্থিত হোৱাৰ পিছতে পোন প্ৰথমে যাব ৰাম ভক্ত হনুমানৰ উপাসনাথলী হনুমানগড়ীলৈ। প্ৰবাদ আছে, ৰাম যেতিয়া বনবাসলৈ গৈছিল অযোধ্যাৰ এই স্থানতে হনুমানে অপেক্ষা কৰি আছিল প্ৰভুলৈ। এই হনুমানগড়ীতে মূৰ দুৱাই মা সৰয়ুৰ আশীষ ল'ব মোদীয়ে। তাৰ পিছত ৰাম জন্মভূমিৰ এলেকালৈ গৈ ৰামলাল্লা অৰ্থাৎ শিশু ৰামচন্দ্ৰৰ বিচৰণস্থলী দৰ্শন কৰিব। এই দৰ্শনৰ পিছতে ভূমি পূজনৰ মূল অনুষ্ঠানত অংশ ল'ব প্ৰধানমন্ত্ৰীয়ে। যি স্থানত গৰ্ভগৃহ স্থাপন হ'ব সেই স্থানতে সম্পন্ন হ'ব ভূমি পূজন অনুষ্ঠান। 32 ছেকেণ্ডৰ ভূমি পূজন অনুষ্ঠানৰ অন্তত প্ৰধানমন্ত্ৰী মোদীয়ে ৰাম মন্দিৰৰ ফাউণ্ডেশ্যনত ৰাখিব প্ৰথম চপৰা ইটা, ৰূপৰ ইটা। অযোধ্যাত ৰাম মন্দিৰৰ আধাৰশিলা স্থাপনৰ বাবে সাজু কৰি ৰখা এই বিশুদ্ধ ৰূপৰ ইটা চপৰাৰ ওজন 22 কিলো 600 গ্ৰাম। বৰ্তমান হিচাপত যাৰ মূল্য 15.5 লাখ টকাৰো অধিক। আনহাতে ভূমি পূজন আৰু আধাৰশিলা অনুষ্ঠান সম্পন্ন হোৱাৰ পিছতে উপস্থিত অতিথিবৃন্দক সম্বোধন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে আগবঢ়াব ভাষণ। কৰোণা মহামাৰীৰ সংকটকালত প্ৰথমতে প্ৰধানমন্ত্ৰী মোদীয়ে অনলাইন মাধ্যমেৰে ভূমি পূজন অনুষ্ঠানত অংশ লোৱাৰ ইচ্ছা ব্যক্ত কৰিছিল। কিন্তু এনে সময় আহে বহু প্ৰতীক্ষাৰ মূৰত। এই সময়ৰ বাবে যেন যোৱা 5টা শতিকা অযোধ্যা নগৰীয়েও আকুলভাৱে বাট চাই আছে, হয়তো সেইবাবেই এই সময়খিনি হেৰুৱাব নোখোজিলে প্ৰধানমন্ত্ৰীয়েও। যাৰ বাবে সিদ্ধান্ত সলনি কৰি প্ৰধানমন্ত্ৰী মোদীয়ে জনালে নিজেকৈ ভূমি পূজন অনুষ্ঠানত অংশ লোৱাৰ কথা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰণি জনাবলৈ উত্তৰ প্ৰদেশ চৰকাৰৰ গৃহ নিৰ্মাণ বিভাগে ঠায়ে ঠায়ে নিৰ্মাণ কৰিছে 1 ডজন তোৰণ। অৱশ্যে নিৰাপত্তাৰ খাতিৰত প্ৰধানমন্ত্ৰী অহা যোৱাৰ বাটত স্থাপন কৰা নহয় এই তোৰণসমূহ। ভূমি পূজন অনুষ্ঠানক লৈ দেশজুৰি বৃদ্ধি পাইছে উৎসাহ। অযোধ্যাৰ ৰাম মন্দিৰৰ ভূমি পূজন অনুষ্ঠানত প্ৰয়োগ কৰা হ'ব দেশৰ বিভিন্ন প্ৰান্তৰ পবিত্ৰ নদী আৰু কুণ্ডৰ জল। ব্যৱহাৰ কৰা হ'ব ভিন্ন প্ৰান্তৰ তীৰ্থস্থান আৰু মন্দিৰৰ মাটি। কৰোণাৰ বিপন্ন দিনৰ বাবে শ্ৰদ্ধাশীল ভক্তসকলে জল আৰু মাটি নিজে লৈ আহিব নোৱাৰিলেও কোনোবাই পঠিয়াইছে স্পীড পোষ্টত, কোনোবাই পঠিয়াইছে কুৰিয়াৰ সেৱাৰ যোগেদি। ইতিমধ্যে শক্তিপীঠ কামাখ্যা আৰু বাবা ব্ৰহ্মপুত্ৰৰ পৰাও পবিত্ৰ জল আৰু মাটি সংগ্ৰহ কৰি বিশ্ব হিন্দু পৰিষদে কুৰিয়াৰ যোগে প্ৰেৰণ কৰিছে আয়োজক সমিতিলৈ। ইফালে মন্দিৰ নিৰ্মাণৰ বাবে চাৰিওফালৰ পৰা আহিছে বিপুল পৰিমাণৰ দান বৰঙণি। মন্দিৰ নিৰ্মাণৰ বাবে স্বদেশৰ পৰা ভক্তই ইমানেই ৰূপৰ ইটা পঠিয়াইছে যে নিৰ্মাণস্থলীত সুৰক্ষিতভাৱে থবলৈও ঠাই নোহোৱা হৈছে। জমা হৈছে 1 কুইণ্টলৰো অধিক ৰূপৰ ইটা। আহিছে এনে আন ধাতু, বেংকৰ লকাৰতো ঠাই নাই এনে বুজন পৰিমাণৰ ধাতৱীয় সামগ্ৰীৰ সংৰক্ষণৰ। বিমূৰত পৰিছে ৰাম মন্দিৰ তীৰ্থক্ষেত্ৰ ন্যাসো। ন্যাসে অৱশেষত আপীল কৰিবলগীয়া হৈছে। নগদ ধন হলে কথা নাই, কিন্তু অন্তত ৰূপৰ ইটা নপঠিয়াব। লক্ষণীয়ভাৱে বাবৰি মছজিদ প্ৰসংগত দীৰ্ঘকাল ধৰ্মীয় বিবাদ উঠি আহিছিল যদিও বহু মুছলিম সমাজেও মন্দিৰ নিৰ্মাণৰ বাবে দান বৰঙণি আগবঢ়োৱাটো সম্প্ৰীতিৰ বিশেষ পৰিচায়ক হৈ ধৰা দিছে। আনকি অসমৰো 21 সংখ্যালঘু মুছলমান সংগঠনে ৰাম মন্দিৰ নিৰ্মাণৰ বাবে 5 লাখ টকাৰ বৰঙণি আগবঢ়াইছে। কেৱল ৰামৰ জন্মভূমিয়েই নহয়, ভাৰতৰো এক বৃহৎ গুৰুত্বপূৰ্ণ ৰাজনৈতিক ক্ষেত্ৰ। প্ৰাচীন ইতিহাসটো বাদেই বিগত 30 বছৰ ধৰি খলকনি লাগি আহিছে বিবাদ খৰিয়ালেৰে। বিবাদ নিষ্পত্তি হোৱাৰ পিছত এতিয়া অযোধ্যাত বিৰাজমান শান্তিৰ পৰিৱেশ। এক মহত্বপূৰ্ণ ঘটনাৰ সূচনাকাল ঐতিহাসিক হৈ ৰোৱাটোৱেই স্বাভাৱিক। আৰম্ভণিৰ পৰাই সকলো যাতে নিয়াৰিকৈ পালন হয় তাৰ বাবে সৰ্বদা সষ্টম হৈছে প্ৰশাসন। পিছে কেনে চলিছে প্ৰশাসনৰ তদাৰকী পৰ্ব? কেৱল ৰামৰ জন্মভূমিয়েই নহয়, ভাৰতৰো এক বৃহৎ ৰাজনৈতিক
ক্ষেত্ৰ। প্ৰাচীন ইতিহাসটো বাদে বিগত 30 বছৰ ধৰি চৰ্চাত আছে বিবাদ খৰিয়ালেৰে। বিবাদ নিষ্পত্তিৰ পিছত অযোধ্যাত এতিয়া শান্তিৰ পৰিৱেশ। এক গুৰুত্বপূৰ্ণ ঘটনাৰ সূচনাকাল ঐতিহাসিক হৈ ৰোৱাটোৱে স্বাভাৱিক। আৰম্ভণিৰে পৰাই যাতে সকলো নিয়াৰিকৈ হয় তাৰ বাবে সৰ্বদা সষ্টম প্ৰশাসন। পিছে কেনে চলিছে প্ৰশাসনৰ তদাৰকী পৰ্ব? ভগৱান ৰামৰ জন্মভূমিত যুদ্ধ সদৃশ পৰিৱেশ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিব ৰাম মন্দিৰৰ আধাৰশিলা। অযোধ্যাত বৃহৎ সংখ্যক নিৰাপত্তা বাহিনী মোতায়েন। 5 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভগৱান ৰামৰ জন্মভূমিত ৰাম মন্দিৰৰ ভূমি পূজনৰ লগতে কৰিব আধাৰশিলা স্থাপন। প্ৰধানমন্ত্ৰীৰ লগতে এই অনুষ্ঠানলৈ আমন্ত্ৰিত 150 জন VIPৰ সুৰক্ষাৰ বাবে সষ্টম স্থানীয় প্ৰশাসনৰ লগতে ৰাষ্ট্ৰীয় নিৰাপত্তা সংস্থা। প্ৰধানমন্ত্ৰীৰ বিমান অৱতৰণৰ বাবে সাজু কৰা হৈছে হেলিপেড। এই হেলিপেডত অৱতৰণ কৰিব পাৰিব 4 হেলিকপ্টাৰ। নিৰাপত্তাৰ ক্ষেত্ৰত কোনো সুৰুঙা ৰাখিব বিচৰা নাই প্ৰশাসনে। সম্পূৰ্ণৰূপে ছিল কৰা হৈছে অযোধ্যাৰ চাৰিসীমা। অযোধ্যাৰ পৰা বাহিৰলৈ যাতায়ত আৰু বাহিৰৰ পৰা অযোধ্যালৈ আহ-যাহত জাৰি কৰা হৈছে নিষেধাজ্ঞা। ভূমি পূজনৰ স্থানৰ লগতে সমগ্ৰ অযোধ্যাত নিয়োগ কৰা হৈছে বৃহৎ সংখ্যক আৰক্ষী আৰু নিৰাপত্তাৰক্ষী। কেনেকৈ তৈয়াৰ কৰা হ'ব ৰামলীলাৰ ৰাম মন্দিৰ, কিদৰে নিৰ্মাণ কৰা হৈছে নক্সা, সেই তথ্য জনাম। কিন্তু তাৰ পূৰ্বে ঐতিহাসিক ৰামলীলাৰ ইতিহাস জনাটো অত্যন্ত গুৰুত্বপূৰ্ণ, কাৰণ এই ঐতিহাসিক ক্ষণৰ সূচনা হোৱাৰ পূৰ্বে এই ঐতিহাসিক অযোধ্যা সাক্ষী হৈছে বহু ঘটনা পৰিঘটনাৰ, কাৰণ এই অযোধ্যাই জন্ম দিছিল অৱতাৰী পুৰুষ ৰামচন্দ্ৰ। ৰাম কেৱল মাত্ৰ দুটা আখৰ নহয়, নহয় মাত্ৰ এটা উচ্চাৰণ। ৰাম হৈছে ভাৰতৰ এটা অংগ, যাৰ অবিহনে যেন আধৰুৱা ভাৰতবৰ্ষৰ ইতিহাস। ৰাম কেৱল মূৰ্তি অথবা কোনো স্থানতে সীমাবদ্ধ নহয়, ভাৰতবৰ্ষৰ জনতাৰ বিশাল হৃদয়ত বাস কৰে ভগৱান ৰামে। মহাকাব্যিক ব্যাখ্যা মতে ৰাম আছিল ভগৱান বিষ্ণুৰ সপ্তম অৱতাৰ। সৰযু নদীৰ পাৰত অৱস্থিত অযোধ্যাৰ ৰজা দশৰথৰ ঘৰত ৰামৰূপে অৱতাৰ লৈছিল ভগৱান বিষ্ণুৱে। পৰৱৰ্তী সময়ত এই অযোধ্যাই হৈ পৰিছিল ৰামৰ আৰাধ্যস্থলী। অতিকৈ পুৰণি চহৰ অযোধ্যাৰ যিমানেই পুৰণি কাহিনী আছে সিমানেই চৰ্চিত অযোধ্যাৰ সৈতে জড়িত ৰামৰ অধ্যায়। দাবী কৰা হৈছিল প্ৰাচীন কালত অযোধ্যাত নিৰ্মাণ কৰিছিল ভগৱান ৰামৰ মন্দিৰ, কিন্তু 1528ত ৰামৰ জন্মভূমি অযোধ্যাত মোগল সম্ৰাট বাবৰে নিৰ্মাণ কৰিছিল এটা মছজিদ, যাক নাম দিয়া হৈছিল বাবৰি মছজিদ। ইয়াৰে পৰা আৰম্ভ হৈছিল অযোধ্যা ভূমি বিতৰ্কৰ, যেন অযোধ্যাৰ শান্তিক দিয়া হৈছিল বনবাস, কিয়নো ঈশ্বৰৰ আৰাধ্যস্থলী পৰিণত হৈছিল ৰণক্ষেত্ৰলৈ। ইয়াৰ মাজতে 1836ত ভূমি বিতৰ্কৰ সমাধানৰ বাবে আগবাঢ়িছিল অবধৰ ৰজা ৱাজিদ আলী শ্বাহ। সেই সময়ত হিন্দু মুছলমানক পূজা আৰু নামাজৰ বাবে অনুমতি দিছিল অবধৰ ৰজাগৰাকীয়ে, কিন্তু তেতিয়াও সমাধান নহল সেই ভূমি বিতৰ্কৰ। এনেদৰে চলি থাকিল অযোধ্যাৰ ভূমি বিতৰ্ক। 1856ত ভূমি বিতৰ্কৰ সমাধান বিচাৰি গঠন কৰা হৈছিল 3 জনীয়া সদস্যৰ বিশেষ আয়োগ, য'ত আছিল এগৰাকী হিন্দু, এগৰাকী মুছলমান আৰু এগৰাকী ইষ্ট ইণ্ডিয়া কোম্পানীৰ সদস্য। 1859ত ব্ৰিটিছ চৰকাৰে বিশেষ নিৰ্দেশনাৰ মাজেৰে হিন্দু আৰু মুছলমানক দিছিল পূজা আৰু নামাজৰ অনুমতি। 1885ত প্ৰথমবাৰলৈ আইনী মেৰপেচত সোমাই পৰিছিল অযোধ্যা। ৰাম মন্দিৰ নিৰ্মাণৰ বাবে ফেজাবাদ আদালতত আবেদন জনাইছিল মহন্ত ৰঘুবৰ দাসে। 1885ৰ 24 ডিচেম্বৰত অযোধ্যাৰ বিতৰ্কিত ভূমিক লৈ আৰম্ভ হৈছিল আইনী যুঁজ। অৱশ্যে খাৰিজ কৰা হৈছিল মহন্ত ৰঘুবৰ দাসৰ আবেদন। এনেদৰে পাৰ হৈছিল ইটোৰ পিছত সিটো বছৰ।
1949 চনত মসজিদৰ কেন্দ্ৰীয় স্থানত দেখা পোৱা গৈছিল ৰামৰ মূৰ্তি। তাৰ পিছতে পৰিস্থিতি অৱনতি ঘটাত 1950 চনৰ 5 জানুৱাৰীৰ দিনাখন বিতৰ্কিত ঘোষণা কৰা হৈছিল ৰামৰ জন্মভূমিৰ পৰিসৰক আৰু তলা লগাই বন্ধ কৰি দিয়া হৈছিল বিতৰ্কিত পৰিসৰটো। 1950 চনৰ পৰা আৰম্ভ হৈছিল পিআইএল আৰু গোচৰ দাখিলৰ দৌৰ। ভগৱান ৰামৰ পূজা অৰ্চনাৰ বিশেষ অনুমতি বিচাৰি 1950 চনৰ 15 জানুৱাৰীত গোপাল সিং বিচাৰতে আবেদন জনাইছিল ফেজাবাদ আদালতত। একেটা বৰ্ষৰ 5 ডিচেম্বৰত মছজিদত ৰামৰ মূৰ্তি ৰখাৰ লগতে প্ৰাৰ্থনা অব্যাহত ৰখাৰ দাবীৰে ৰুজু কৰিছিল গোচৰ। ইফালে বিতৰ্কিত ভূমি হস্তান্তৰৰ বাবে 1959 চনৰ 17 ডিচেম্বৰত গোচৰ তৰিছিল নিৰ্মোহী অখায়াই। সমান্তৰালকৈ অযোধ্যাৰ বিতৰ্কিত ভূমিক লৈ আইনী যুঁজত জঁপিয়াই পৰিছিল মুছলমান সমাজ। বিতৰ্কিত ভূমিৰ মালিকীস্বত্বৰ দাবীৰে 1961 চনৰ 18 ডিচেম্বৰত উত্তৰ প্ৰদেশ চুন্নী কেন্দ্ৰীয় বৰ্ডে দাখিল কৰিছিল গোচৰ। 1984 চনত বিশ্ব হিন্দু পৰিষদে আৰম্ভ কৰিছিল এক বিশেষ অভিযান। বিশ্ব হিন্দু পৰিষদৰ লক্ষ্য আছিল বাবৰি মছজিদৰ তলা খোলা, ৰামভূমিক স্বতন্ত্ৰ কৰাৰ লগতে এটা বিশাল মন্দিৰ নিৰ্মাণ কৰা। ইয়াৰ পিছতে 1986 চনৰ 1 ফেব্ৰুৱাৰীত বিতৰ্কিত স্থানত হিন্দুক পূজা কৰাৰ অনুমতি দিলে ফেজাবাদ আদালতে, আৰু তাৰ পিছতে খোল খালে বছৰ বছৰ দিন ধৰি বন্ধ হৈ থকা বাবৰি মছজিদৰ তলা। কিন্তু আদালতৰ এই ৰায়ৰ বিৰোধিতা কৰি মুছলমান সমাজে গঠন কৰিলে বাবৰি মছজিদ একচন কমিটি। বিতৰ্কিত ভূমিক লৈ পুনৰ 1989 চনৰ 1 জুলাইত ভগৱান ৰামলীলা বিৰাজমান নামেৰে ৰুজু কৰা হৈছিল গোচৰ। 1989 চনৰ 9 নৱেম্বৰত মন্দিৰৰ আধাৰশিলা স্থাপনৰ অনুমতি দিছিল ৰাজীৱ গান্ধী চৰকাৰে, কিন্তু মন্দিৰৰ আধাৰশিলা বন্ধ কৰিবলৈ মুছলমান পক্ষই দাখিল কৰিছিল 2খন আবেদন, কিন্তু সৰ্বোচ্চ ন্যায়ালয়ে খাৰিজ কৰিছিল সেই আবেদন। 1990 চনৰ 25 ছেপ্টেম্বৰত এল কে আদবানীৰ নেতৃত্বত গুজৰাটৰ সোমনাথৰ পৰা উত্তৰ প্ৰদেশৰ অযোধ্যালৈ উলিয়াইছিল বিশাল ৰথযাত্ৰা। 1991 চনৰ 1 অক্টোবৰত উত্তৰ প্ৰদেশৰ কল্যাণ সিং চৰকাৰে অধিগ্ৰহণ কৰিছিল মছজিদৰ সমীপৰ 2.77 একৰ ভূমি। 1992 চনৰ 6 ডিচেম্বৰত বাবৰি মছজিদ ভাঙি দিয়াৰ পিছতে আৰম্ভ হৈছিল সাম্প্ৰদায়িক সংঘৰ্ষ। লগে লগে নিৰ্মাণ কৰা হৈছিল অস্থায়ী ৰাম মন্দিৰ। তাৰ মাজতে তদানীন্তন প্ৰধানমন্ত্ৰী পি ভি নৰসিংহ ৰাৱে প্ৰতিশ্ৰুতি দিছিল পুনৰ মছজিদ নিৰ্মাণৰ। 2002 চনত অযোধ্যা বিতৰ্কৰ অৱসানৰ বাবে উঠি পৰি লাগিছিল তদানীন্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী। 2002 চনৰ 2 জানুৱাৰী মাহত প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়তে বাজপেয়ীয়ে আৰম্ভ কৰিছিল অযোধ্যা বিভাগ। বিতৰ্কিত ভূমিৰ মালিকীস্বত্বক লৈ সেই বছৰৰে এপ্ৰিল মাহত উচ্চতম ন্যায়ালয়ৰ 3জনীয়া ন্যায়াধীশৰ বিচাৰপীঠে আৰম্ভ কৰিছিল শুনানি। 2003 চনত এলাহাবাদ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত অযোধ্যাত চলিছিল খনন। মাৰ্চৰ পৰা আগষ্ট মাহলৈ কৰা খননৰ পিছতে মছজিদৰ তলত মন্দিৰৰ অৱশেষ থকাৰ দাবী তুলিছিল ভাৰতীয় পুৰাতত্ব বিভাগে। ইয়াৰ পিছত 2005 চনৰ 2 জুলাইত বিতৰ্কিত স্থানত সংঘটিত হৈছিল সন্দেহযুক্ত ইছলামিক সন্ত্ৰাসবাদীৰ আক্ৰমণ। অৱশ্যে নিৰাপত্তাৰক্ষীৰ হাতত নিহত হৈছিল 5টাকৈ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী। ভয়ংকৰ সন্ত্ৰাসবাদী আক্ৰমণৰ 5 বছৰ পিছত 2010 চনৰ 30 ছেপ্টেম্বৰত এলাহাবাদ উচ্চ ন্যায়ালয়ে দিছিল ঐতিহাসিক ৰায়। চুন্নী কেন্দ্ৰীয় বোৰ্ড, নিৰ্মোহী আখাৰা আৰু ৰামলীলা বিৰাজমানৰ মাজত 3টা ভাগত বিতৰ্কিত ভূমি বিতৰণৰ ৰায় দিছিল আদালতে, কিন্তু এলাহাবাদ উচ্চ ন্যায়ালয়ৰ ৰায়ক প্ৰত্যাহ্বান জনাই সৰ্বোচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল 3টা পক্ষ। 2010 চনৰ পৰা 2017 চনলৈ এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত এবাৰো নহল শুনানি। অৱশ্যে দীৰ্ঘদিনীয়া অপেক্ষাৰ অন্ত পেলোৱাৰ ক্ষণটো আহিল 2019 চনত। অযোধ্যাৰ ভূমি বিতৰ্কৰ অৱসান ঘটাবলৈ 6 আগষ্টৰ পৰা সৰ্বোচ্চ ন্যায়ালয়ত নিতৌ আৰম্ভ হৈছিল শুনানি। দেশৰ অতিকৈ পুৰণি বিতৰ্কৰ অৱসানৰ নেতৃত্বত আছিল অসম সন্তান তথা সৰ্বোচ্চ ন্যায়ালয়ৰ তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ। 40 দিনীয়া শুনানিৰ অন্তত 9 নৱেম্বৰত দেশবাসীৰ সন্মুখলৈ আহিল চূড়ান্ত ৰায়। লগে লগে অন্ত পৰিল দেশৰ প্ৰায় 500 বছৰ পুৰণি ভূমি বিতৰ্কৰ। যেন পুনৰ বনবাসৰ পৰা উভতিল অযোধ্যাৰ শান্তি। উচ্চ
উচ্চতম ন্যায়ালয়ৰ এই ঐতিহাসিক ৰায়দানৰ পিছতে অযোধ্যাত এতিয়া যুদ্ধগতিত চলিছে ৰাম মন্দিৰ নিৰ্মাণৰ প্ৰস্তুতি। ভূমি পূজন সম্পন্ন হোৱাৰ লগে লগে আৰম্ভ হ'ব ঐতিহাসিক ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য। এক সূত্ৰই সদৰি কৰা তথ্য মতে সমগ্ৰ নিৰ্মাণ কাৰ্যৰ প্ৰাৰম্ভিক বাজেট 487 কোটি টকা। এল এন টি নামৰ কোম্পানী এটাই ফাউণ্ডেশ্যনৰ বাবে 5 আগষ্টৰ পৰা আৰম্ভ কৰিব মাটিৰ খনন প্ৰক্ৰিয়া। কেনে হ'ব অযোধ্যা নগৰীৰ ঐতিহাসিক ৰাম মন্দিৰৰ আৰ্হি? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আধাৰশিলা স্থাপন কৰাৰ পিছতে আৰম্ভ হ'ব লাখ লাখ হিন্দু ভক্তই অসীম আগ্ৰহেৰে বাট চাই থকা ভব্য ৰাম মন্দিৰৰ নিৰ্মাণ। 3-3.5 বছৰৰ ভিতৰত এই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ আঁচনি হাতত লোৱা হৈছে। ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে ৰাম মন্দিৰৰ নক্সাৰ 3D ডিজাইন। চূড়ান্ত হৈছে মন্দিৰৰ নামো। ৰাম মন্দিৰ তীৰ্থক্ষেত্ৰ ন্যাসৰ সিদ্ধান্ত অনুসৰি মন্দিৰৰ নাম হ'ব শ্ৰীৰাম জন্মভূমি মন্দিৰ। মন্দিৰৰ সন্মুখৰ সিংহদ্বাৰতে সকলোৰে চকুত পৰাকৈ লিখা হ'ব এই নাম। পূৰ্বৰ নক্সাতকৈ বৃদ্ধি পাব ৰাম মন্দিৰৰ উচ্চতা আৰু পৰিসৰ। পূৰ্বে কৰা পৰিকল্পনা মতে নিমিত্তব্য ৰাম মন্দিৰটোৰ উচ্চতা ধাৰ্য কৰা হৈছিল 141 ফুট। কিন্তু বৰ্তমানে কৰা আঁচনি মতে এই মন্দিৰটোৰ উচ্চতা হ'বগৈ 366 ফুট। চিৰিৰ প্ৰস্থ হ'ব প্ৰায় 16 ফুট। মন্দিৰৰ আয়তন পূৰ্বতকৈ 10,000 বৰ্গ ফুট বাঢ়ি 84,600 বৰ্গ ফুট হৈছেগৈ। প্ৰথমে 20,000 ভক্তই একেলগে পূজা প্ৰাৰ্থনা কৰাৰ পৰিকল্পনাও যুগুত কৰা হৈছিল। বৰ্তমানৰ আঁচনি অনুসৰি 50,000ৰো অধিক ভক্তই মন্দিৰত একেলগে পূজা কৰিব পৰাকৈ নিৰ্মাণ কৰা হৈছে। মন্দিৰত থাকিব সীতা, লক্ষ্মণ, গণেশ আৰু হনুমানৰ মূৰ্তিও। ৰাম মন্দিৰ নিৰ্মাণৰ ডিজাইন তৈয়াৰ কৰাৰ বাবে প্ৰখ্যাত স্থপতিবিদ চন্দ্ৰকান্ত চম্পুৰা আৰু তেওঁৰ পুত্ৰ আশীষ চম্পুৰাক দায়িত্ব অৰ্পণ কৰা হৈছে। 30 বছৰ পূৰ্বে 1990 চনতে স্থপতিবিদ চন্দ্ৰকান্ত চম্পুৰাই প্ৰস্তুত কৰিছিল ৰাম মন্দিৰ নিৰ্মাণৰ নক্সা। সংবাদ মাধ্যমত স্থপতিবিদ আশীষ চম্পুৰাই সদৰি কৰা তথ্য অনুসৰি ৰাম মন্দিৰৰ এই পুৰণি নক্সাৰ আধাৰতে সাজু কৰা হ'ব নতুন ডিজাইন। মাথো পুৰণি মন্দিৰটোৰ ডিজাইনৰ কিছু সম্প্ৰসাৰণ ঘটোৱা হ'ব। শিখৰ, গুৰ মণ্ডপ সকলো পূৰ্বৰ দৰেই থাকিব। পূৰ্বতকৈ বৃদ্ধি পাব উচ্চতা। সময়ৰ দাবী, জনসংখ্যাৰ বৰ্ধিত হিচাপলৈ চাই মন্দিৰৰ মজিয়াৰ পৰিসৰ বঢ়োৱা হৈছে। গ্ৰাউণ্ড ফ্ল'ৰ ৰামলাল্লাৰ গৃহ, ছেকেণ্ড ফ্ল'ৰ ৰাম দৰবাৰ হিচাপে নিৰ্মাণ কৰা হ'ব। ইয়াৰ লগতে মন্দিৰত 3টা মণ্ডপ বা মঞ্চ সংলগ্ন কৰা হ'ব। এটা ৰংগমণ্ডপ, এটা নৃত্য মণ্ডপ আৰু আনটো গুৰ মণ্ডপ, যিটো সকলো ফালৰ পৰা বন্ধ থাকিব। ইয়াৰ পিছতে নিৰ্মাণ হ'ব গৰ্ভগৃহ। এই অংশ এন্ধাৰ হ'ব। উপাসনা কৰাৰ সময়ত মন বিচলিত নহয় যাতে কেৱল ভগৱানৰ ওপৰতে নিবিষ্ট হৈ থাকে, সেই চিন্তাৰে নিৰ্মাণ কৰা হ'ব গৰ্ভগৃহ। এতিয়া সকলো নিৰ্ধাৰণ হৈ গৈছে। নিৰ্ধাৰণ কৰা হৈছে ভূমি পূজনৰ মাহেন্দ্ৰ ক্ষণত ৰাম আৰু তেওঁৰ 3 ভাতৃৰ দেহত কি সাজ থাকিব সেয়াও। ভূমি পূজনৰ সময়ত ৰাম, লক্ষ্মণ, ভৰত, শত্ৰুঘ্ন আটাইৰে বিগ্ৰহ থাকিব ৰত্ন খচিত সাজ। ৰাম দল সেৱা ট্ৰাষ্টৰ অধ্যক্ষ পণ্ডিত কল্কি ৰামে পৰিধান কৰোৱাব 4 ভাতৃৰ বিগ্ৰহৰ সাজ। এই সাজসমূহত থাকিব 9 বিধ ভিন্ন ৰত্ন। ভগৱান ৰাম বিগ্ৰহত থাকিব সেউজীয়া ৰঙৰ সাজ।